মিশন লাইফ সবাই জানা লাইফস্টাইল ফর এনভায়রনমেন্ট হল it's a mission mode program of government of India in fact. So lifestyle for environment, mission life or lifestyle for environment is an India led global mass movement. ঠিক আছে, এটা global mass movement মানে গোটেই মানুহখিনিৰ কাৰণে কৰা হৈছে to nudge মানে ঠেলি দিয়া, ঠেলিবলৈ বিচৰা হৈছে individual and community action to protect and preserve the environment. Main goal to whole environmental protection আৰু preservation মানে পৰিবেশৰ হেৰি কৰি প্ৰটেক্ট কৰা আৰু কেনেকৈ আমি পৰিবেশটোক বচাই ৰাখিব পাৰোঁ সেইটোৱে হ'ল তাৰ মেইন এইম এতিয়া লঞ্চ কোড কৰিছিলে সেইটো কিন্তু ইম্পৰ্টেণ্ট দেই ইট ৱাজ লঞ্চড বাই দি ইণ্ডিয়ান প্ৰাইম মিনিষ্টাৰ এট COP26 ইন গ্লাছগো ইন নৱেম্বৰ 2021 ভেৰি ইম্পৰ্টেণ্ট COP26ত তোমাৰ লাইফ স্কিমৰ কথা বা মিছন লাইফৰ কথা কোৱা হৈছিলে COP28ত তোমাৰ গ্ৰীণ ক্ৰেডিট স্কিমৰ কথা কোৱা হৈছে ঠিক আছে সো এইটো হ'ল তোমাৰ প্ৰ এনভায়ৰনমেন্ট attitude of the government বুজি পাইছা so mission life কথা অলপ এটো it emboldens the spirit of P3 model এটা আছে সেইটো হল pro planet people মানে aim to হল pro planet people মানুহখিনিয়ে প্ল্যানেটৰ কাৰণে মানে পৃথিৱীৰ কাৰণে ভাল কাম কৰিব so মানুহৰ থ্ৰুদি তুমি বস্তুটো পৰিবেশটো প্ৰিজাৰ্ভ কৰিবলৈ বিচাৰিছা ঠিক আছে it functions on the basic principles of lifestyle of the planet for the planet and by the planet so etu hol tar mool mantra boli koa hoise je basic principle to lifestyle of the planet for the planet and by the planet mane tumar lifestyle to holoni korar kotha koise life for environment lifestyle for environment ki koa hoise je tumar lifestyle to holoni kora hoise je tumi lifestyle to holoni kori kisuman enukwa kaam koriba jitu tumak environment ot sahay koribo mane environment ot poribeshtuk preserve kori rakhat sahay koribo tenugonu ki kaam koribo para tumi suppose tumi etia horu kotha eta ma koisu room to tumar light to joli ase ulai gola light to off nokorila ঠিক আছে লাইট অফ নকৰিলা তুমি ভাবিব পাৰা কোন ডাঙৰ কথা নহয় বিল আহিব বিল দি দিম কিন্তু কথাটো কি হ'ল সেই বস্তুটোৱে তোমাৰ তুমি বিলখন দিবা কিন্তু সেই সময়টো লাইটটোৰ কোনো কাম নাই কিবা এটাটো পাৰপাস সার্ভ কৰিব লাগিব নাই কৰা সেই সময়ত ঠিক আছে সো তুমি হেতু লাহে লাহে নিজৰ লাইফষ্টাইলটো সলনি কৰিলা ৰুমৰ পৰা ওলাই যাতে ফেন লাইট সব অফ কৰি দিয়া ঠিক আছে হেতুটো নিজৰ ৰুমৰ কথা কেতিয়াবা আমি কিছুমান হেৰি ৰাজহুৱা জেগালৈ যাওঁ ৰাজহুৱা জেগাটো আমি যদি দেখো যে লাইট বা ফেন এনি চলি আছে আমি হেতু অফ কৰি দিব লাগে হেতু হ'ব তোমাৰ প্ৰ প্ল্যানেট লাইফষ্টাইল মানে তুমি অনবৰতে এইটো কথা ভাবিবা যে এই কামটোৰে এনভায়ৰনমেন্টৰ কি ক্ষতি হ'ব পাৰে গম পাইছা নহয় হে প্ৰ'এক্টিভ আমাৰ যেটো এটা লাইফষ্টাইল বা প্ৰ'এক্টিভ যেটো এটা থিংকিং প্ৰসেস হ'ব লাগে হেতু কথাকে এই লাইফষ্টাইল ফৰ এনভায়ৰনমেন্ট স্কিমটোত বা মিশনটোত কোৱা হৈছে ঠিক আছে এই মিশনটো কোনো এনেকুৱা নহয় যে মানুহে এনেকুৱা কৰিব লাগিব তোমাক কোনো হেৰি দিয়া নাই জাস্ট কোৱা হৈছে যে প্ৰ প্ল্যানেট এটা লাইফষ্টাইল হ'ব লাগে মানে এনেকুৱা এটা লাইফষ্টাইল যেটোৱে তোমাক পৃথিৱীক সহায় কৰে ঠিক আছে